Hello guys, welcome to our channel. Stay tuned with Satyam. আজি আপোনালোকৰ আগত এটা নতুন ভিডিঅ লৈ মই আহিছো তো গৰমৰ দিনত কাৰ ফেভাৰিট পানিপুৰি জানাবচোন তো মই বনাব লৈছো আজি পানিপুৰি আৰু মোৰ লগত আছে আজি jalani ব্ৰ্যান্ডৰ পানিপুৰি মেজিক কিট আৰু এই পানিপুৰি মছলা মেজিক কিটটোৰ ভিতৰত আপোনালোকে পাই যাব 50 টা পানিপুৰি আৰু ইয়াৰ দামটো 80 rupees তো বলকচোন আজি পানিপুৰি বনাম তো চাওকচোন ইয়াত এনেকে পেকেটৰ ভিতৰত 50 টা পুৰি আছে আৰু মই 4টা আলু বইল কৰি ললো ধুনিয়াকে আৰু আলুখিনি ধুনিয়াকে পিটিকি লৈছো আৰু ইয়াতে মই দিছো সৰু সৰুকে কুটা দুটা পিয়াজ আৰু দিছে এটা জলকীয়া আৰু মছলাৰ ভিতৰত মই দিছো আপোনালোকৰ জিৰা পাউডাৰ অকণমান তাৰপিছত দিছো কাশ্মীৰী মিৰ্চ অকণমান ধনিয়া পাউডাৰ আৰু অলপমান চাট মছলা আপোনালোকে ইয়াত ধনিয়াও দিব পাৰে ধনিয়া দিলে বিৰাটে ধুনীয়া ফ্লেভাৰ আহে মোৰ লগত যিহেতু নাছিলে সেইকাৰণে মই নাই দিয়া আৰু অকণমান নিমখ তো একেটা সকলোখিনি মই ধুনীয়াকৈ মিক্স কৰি ললো আৰু এই পেকেটটোৰ ভিতৰত আপোনালোকে পাব 3টা পাউডাৰ এটা হৈছে খেজুৰ ইমলি পাউডাৰ এইটো হৈছে খেজুৰ ইমলি চাটনি তাৰপিছত পুদিনা পাউডাৰ আৰু খট্টা মিঠা ইমলি পাউডাৰ তো এইখিনি মই ধুনীয়াকৈ পানীত মিহলাই লৈছো তো খট্টা মিঠা পাউডাৰটো মই মিহলাই ললো এনেকৈ অলপমান আৰু আনটো বাউলত মই মিহলাব লৈছো এতিয়া পুদিনা পাউডাৰ আৰু এইখিনি মই ঠাণ্ডা পানীত মিহলাইছো ধুনীয়াকৈ মিক্স কৰি ললো মই এতিয়া পাউডাৰখিনি ইয়া চাওক আমাৰ পানীটো অলমোষ্ট ৰেডি এতিয়া মই কেৰাহীত তেল অকমান গৰম কৰি পুৰিকিখন ফ্ৰাই কৰি লৈছো তো গেছটো কিন্তু একেবাৰে লো ফ্লেমত ৰাখিব ইয়া চাওক আমাৰ পুৰি একদম ৰেডি বিৰাটে ধুনীয়া হৈছে কালাৰটো আৰু ক্ৰিস্পি হৈছে তো ইয়া দেখিছে এতিয়া মই ইয়াৰ ভিতৰত আলু মছলা ভৰাই আৰু অকণমান ইয়াত পানী দি পেলাই এতিয়া পানিপুৰিটো সিধা মোৰ মুখলৈ যাব তো বিৰাটে টেষ্টি হৈছে পানিপুৰি ওয়াও তো আশা কৰোঁ আপোনালোকে আজি আমাৰ ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়া লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব